চিলাপথাৰৰ সেঙাজানত বান খহনীয়াৰ পৰা সুৰক্ষা বিচাৰি ৰাইজৰ গংগা পূজা। চৰকাৰী ফলপশু আঁচনিৰ বাবে মন্ত্ৰী বিধায়কৰ কাষ চাপি বিফল হৈছে নৈপুৰীয়া ৰাইজ, যাৰ বাবে এইবাৰ ভগৱানৰ কাষ চাপিবলৈ বাধ্য হৈছে এওঁলোক। ভগৱানে চবৰ মা আৰু দেউতা এই পাৰ্ক পাইনৰ তুলনা কৰা নাযায়, কিন্তু বিশ্বাস কৰিছোঁ আমি এই ভগৱানে চব ৰাইজকে চায় আৰু চব মানুহকে চায়। বুধবাৰে দুপৰীয়া ব্ৰহ্মপুত্ৰৰ চেঙাজান মাছবাৰী অংশত সমবেত হ'ল বান বিধ্বস্ত কৃষিজীৱী ৰাইজ। গণতান্ত্ৰিক নাগৰিক সুৰক্ষা মঞ্চৰ উদ্যোগত সমবেত ৰাইজে মাংগলিক নীতি নিয়মৰ মাজেৰে ব্ৰহ্মপুত্ৰৰ পাৰত পূজা পাতল আগবঢ়ালে। এইটো লাডাংগুৰি আছে, লক্ষ্মীহুতি আছে, এইবোৰ বহুত ভুগি আছে, তাৰমানে পানী আহি আছে, এইপিনে কুঁহি কুঁহি গৈছে, মানুহবিলাক ইফালে ইফালে গৈছে বিচৰা ল'ৰা ছোৱালী লৈ পেলাই। কেনেকৈ আমি থাকিলে পাম বুলি আমি আশা কৰি এইটো আমি পূজাটো পাতিছোঁ, যাতে গংগা মায়ে আমাক বচায় এনেকুৱা ধাৰণা কৰি পেলাই আমি এইটো কৰিছোঁ। নাই দিয়া নাই, নাই দিয়া। আপোনালোকেতো নিৰ্বাচনৰ সময়ত বহুত দি আহিছে। অঁ আহিছোঁ, বহুত দি আহিছোঁ, কিন্তু এই আঁচনিবিলাক দিয়া নাই, পাৰ্ক নাই দিয়া নাই এতিয়ালৈকে। পূজাৰ অন্তত কলগছৰ প্ৰতীকী নাও সাজি উটুৱাই দি ভয়ংকৰ খহনীয়াৰ পৰা অঞ্চলটো সুৰক্ষা প্ৰদান কৰিবলৈ দেৱীমাৰ চৰণত নৈবেদ্য আগবঢ়ালে গঞা ৰাইজে। লক্ষণীয় যে বৃহত্তৰ মাছবাৰী অঞ্চলটোত বিগত এটা দশকে ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ বান খহনীয়াই সৃষ্টি কৰিছে ভয়ংকৰ পৰিৱেশ। ব্ৰহ্মপুত্ৰৰ খহনীয়াত বহুতে বাসগৃহ হেৰুৱাইছে, বহু লোক ভূমিহীন হৈছে, কোনো কোনোৱে আকৌ অন্য জেগালৈ উঠি যাবলৈ বাধ্য হৈছে। ইতিমধ্যে নদীত জাহ গৈছে 10খনৰো অধিক গাঁও। প্ৰায় খুব মানুহ আছিলে, ফাৰ্ষ্ট আছিলে আপোনাৰ কি আপোনাৰ লক্ষ্মীহুতি আগত আছিলে, তাৰপিছত তাৰ আগত আছিলে আপোনাৰ কি আমাৰ বড়োগাঁও, বড়োগাঁও আছিলে, লালিপাৰ, প্ৰায় 10খনমান গাঁও ইয়াৰ ইয়াৰ পৰা উতৰাই লৈ গ'ল। ইয়াৰ মানুহখিনি প্ৰায় গভৰ্ণমেণ্টৰ পৰাতো সাহাৰ্য একো কিবা পোৱা নাই। ইয়াৰ মানুহখিনি ডিমুত গৈছে, চিলাপথাৰ কিছুমান গৈছে, কিছুমান আছে আমাৰ বজাৰত, কিছুমান আছে চিলাপথাৰ, তেনেকৈ মানে এক জেগাত নাই আৰু, কিছুমান গৈছে চিমনচাপুৰি, যোনে যেনেকুৱা সুবিধা পায় তেনেকুৱা ধৰণত সুবিধা কৰি লৈছে। প্ৰায়তো মাটিয়ে নাই, এতিয়া আলি চিঙা এই মাথৰি চিঙা তাতো গৈছে কিছুমানে, প্ৰায় মানুহখিনি ইয়াৰ পৰা গৈছে। আৰু এই অংশটো সম্প্ৰতি অব্যাহত আছে লুইতৰ ভয়ংকৰ খহনীয়া। কোটি কোটি টকা খৰচ কৰি হাতত লোৱা চৰকাৰী আঁচনিয়েও ৰাইজক সামান্য সুৰক্ষা দিব পৰা নাই, সেয়েহে এইবাৰ জনপ্ৰতিনিধিৰ ওচৰলৈ নগৈ দেৱী গংগাক তুষ্টিৰে অঞ্চলটোৰ সুৰক্ষা কামনা কৰিছে সাধাৰণ ৰাইজে। কিন্তু এতিয়া প্ৰশ্ন হয়, নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতিৰ বন্যা বোৱা এইসকল জনপ্ৰতিনিধিৰ নৈপৰীয়া ৰাইজক লৈ কোনো ধৰণৰ দায়িত্ব নাই নেকি? প্ৰশ্ন হয় বান খহনীয়াত সকলো হেৰুৱাই এওঁলোক যাবকলৈ সহায় বিচাৰিব কাক? অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, চিলাপথাৰ।